হেল্ল' মিচিং ৰেগাম আপং মিচিং ৰেগাম আম কুমৃক চুৰুং আল্লেকডা চিত্ৰপ্ল ইউটিউব চেনেল চকে নলম আনু ভিডিঅ' চপচু ৰ আনু লুটাতক নলম লুই পাম নাম আৰু তো সে ভিডিঅ' চাম আগত দবই বনাই পেনা মাই তো মানে তানি চাচ কমলাংগাম মালা সে ভিডিঅ' চাম চাৰিদিন পাঁচদিন মূৰত চুৰ বনাই ৰুংগো নলো আইমাপ ময়ক চাৰিদিন পাঁচদিনৰ পিছত পাক সে ভিডিঅ' চাম বনাই থাকোঁ না তো গাইজ ভিডিঅ' চাম নলো তামনেল আৰু টাইটেল কালা কিনোৱেই বপা তো আচ্চক নলোম লুবিয়ে চেঙলোককে গৰু ৰপচক বিষয়ে তো ঢকুৱাখানা আলিমূৰ ডাংদৰা তিনিআলি লত্তাৰাত তো এঘাৰ বাৰ বাজি দ ইমান এঘাৰ বাৰ বাজি দ দফচৰ এডগাপ তমদাক গলা দুটক দ তো বৈ অকলকান আৰু বৈ চেক লুলে গিলা বুম দপচংগান আৰু বৈ চেকন অকলকান বৈ আগম দাম আপোনা লাজ দপা তালা দুটক আৰু কালা দুটক ভিডিঅ' চাম স্কিব মাপা আৰু গাইজ নলো মোক চেনেল চেকো চেকো আনুক দিয়া ৰজি চেনেল চাম প্লিজ ছাবস্ক্ৰাইব লিখে আৰু লগতে দুনে পেলাইকান দাম অল নটিফিকেশ্যন দাম টিপি লিখ গেলা তো ভিডিঅ' চাম কালেক্ট নলো মোক চাম মই পিনে আনু আনু লুটাৰ লমদান না পালা ৰপা লমদান না তাল্লা ৰপা তো আপোনাৰ ছাবস্ক্ৰাইব লিখ আৰু গাই চুপাং হ'লো ভিডিঅ' চাম আৰম্ভ লিখ পলাই তো বুকে আগম নাম ক আৰু বুকে দৈলুং আৰু দৌলুং দানি লগ তাৰ নাম নাম ক তো আপোনাৰ কাপলাই ৰেলিক পা তো মিচিং ৰগাম আপোনাৰ কালিক পলাইছে ভিডিঅ' চাম লাজ দব ইন্তা দ চব পদুং কো কেইটা আৰু ন ক তল তিনটা আদম কাপ কিনতন মা তলক তো কাৰান নি মোৰ দুখ জুনাই তক সব এই জুনাই তক সব দুখ পৰকৰম মিনিমাম তো লাগি মাং আমদা গম 2 ঘণ্টা দক কম পা লাগি মাং 3 ঘণ্টা লাগি দা তিনটা ডকুমেন্ট সন সতার পঙ্কা পঙ্কা না কোন ইমারি রে পঙ্কা না দুটা ইমা দুটা কাপ লাগা কই কা মা 1 ঘণ্টা কো বেশি খালি ঘণ্টা ধরি ইমার তো তিনটা দুপো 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 কো আরে নো ইমার তিনটা তো গেলু এ মিছে বো নো কম দে দুপো তিনটা আসা লঙ তিনটা নে অকাই তিনটা নে লঙ তিনটা লঙ তিনটা রক সো গতিকে মিছা কথাৰে আমাক বোলা হেৰি কৰিব নোৱাৰে কোনো তাত দুপন নুদুং মোৰ তাত মই তাত দুং নুদুং ন আকম দাম সঁচা মিছা মোৰ প্ৰমাণটো ইতিমধ্যে পাৰোঁ ন আমাকো মিছা ন ধৰ্ম দাম লোক আচ্ছা তো আপং মিচিং ৰগাম তাত্তৈ বপা বিকে ইমাৰককে আগম নুনামাম তো আপং তাত দুঙাই বপা কাপে লুদান আৰু বিকে স্বভাৱ চৰিত্ৰ কাপি দান আৰু অদক গাইছ নলম চামুপে আগম আপিৰ কল লুপা লগ দিওঁ আপং মিচিং ৰগাম আগে আগে গৰম আগে আগে হুকুম নতাল আয়প ৰিনালে থকা চাম্পিনে দপচং আদিলৈ গিয়ালা আদিলৈ দপচবম একোজন আপোনাৰ চেগৈ নেকি নামাং আৰু গাইছ
আকৌ মেটাংক মংগব দানা তাত পতক ইমা দহটা বাজি রক আলি অল কাঙ্গিন মানাম টানিছে একো ইগে গলুই আপুনি সকাব দিয়েলা তাৎকিলাং কে দলং অকলন অকলক্ষণ আপিনান আপুনি কাঙ্গিলাং অরক গাইস আৰু তাক পলাই দহজন দে চেকো চেখান আৰু বুক আমি নকম দোঙান আৰু দহজন গুৰক আমি নকম দোঙান আপুনি তাক পলাই তোক দুজন ক দহজন দে অডিঅ'মাৰ গান আমি তো আপুনি কা পলাই ভিডিঅ' চাম স্কিপ মাপ নগরী মটো বলা নগরী মটো Thank you.